খাবলৈ নাই এটুপি বিশুদ্ধ পানী। নৈজান পাহাৰৰ জুৰিৰ পানীৰে জীৱন সংগ্ৰাম অতিবাহিত কৰিবলগীয়া হৈছে কলিয়াবৰৰ বাগৰিৰ এক নং ৱাৰ্ডবাসীয়ে। স্বাধীনতাৰ 76 বছৰৰ পিছতো চৰকাৰী আঁচনিয়ে আজিলৈকে ঢুকি নাপালে গাঁওখনক। এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে চকু পানী টুকিবলগা হৈছে কলিয়াবৰৰ বাগৰিৰ এক নং ৱাৰ্ডৰ ৰাইজে। প্ৰায় 1 কিলোমিটাৰ দূৰ খোজকাঢ়ি পাহাৰৰ কদৰ্যময় পানীৰে তৃষ্ণা নিবাৰণ কৰিছে গাঁওবাসীয়ে, আৰু এই প্ৰদূষিত পানী সেৱন কৰাৰ ফলত গাঁওবাসীয়ে ভুগিবলগা হৈছে বিভিন্ন ৰোগত। কিন্তু গোটেই ইণ্ডিয়াৰ মানুহ গম পাইছে যে বাগৰি অঞ্চলত পানী নাই, কিন্তু আমাৰ চৰকাৰে দেখি নাপাইছে বাগৰি অঞ্চলত পানী আছে নে নাই বুলি পেলাই, কিন্তু পানীৰ কাৰণে আমি মৰি গৈছোঁ। 2021ৰ বিধানসভা নিৰ্বাচনত প্ৰতিশ্ৰুতি বন্যা বুঢ়োৱা চৰকাৰে আজি কুপতে কৰি দিব নোৱাৰা কামৰ বাবে এতিয়া গাঁওবাসীৰ সিদ্ধান্ত এইবাৰ বৰ্জন কৰিব ভোট। এইবাৰ একদম হাত দাঙিছোঁ যে ভোট নাপায় নাপায়, পানী নাপালে ভোট নাপায়। সদায় সদায় কৈ থাকিব লাগে যে আমি পানীটো আমাক অতি সোনকালে লাগে, অতি সোনকালে লাগে, দিয়েই আছে পানী, আমি খায়েই আছোঁ। উন্নয়নৰ শ্লোগান দিয়া বিজেপি নেতৃত্বাধীন চৰকাৰৰ উন্নয়নৰ এই ভোলা স্বৰূপটো চকু পৰিবনে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ? গাঁওবাসীয়ে লাভ কৰিবনে চৰকাৰৰ জলজীৱন আঁচনিৰ বিশুদ্ধ খোৱা পানী? সেয়া লক্ষণীয় হ'ব। কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।